এই পাঠটোত আলোচনা কৰিম আহাচোন পাঠটো কি আছেনো আমি অলপ আলোচনা কৰোঁ ৰকেট উৎক্ষেপণ কেন্দ্ৰৰ অভ্যন্ত ভাগৰ ছবি এইটো হ'ল এই ছবি যিটো ছবি দিছে এইটো ৰকেট ৰকেট উৎক্ষেপণ কৰা ৰকেট উৰুৱা উৎক্ষেপণ মানে উৰুৱা যিটো কেন্দ্ৰ সেই কেন্দ্ৰৰ ভিতৰৰ ছবি এনেকুৱা ইয়াত বিজ্ঞানীসকল বহি থাকে এনেকৈ বিভিন্ন ধৰণৰ কম্পিউটাৰ বিভিন্ন ধৰণৰ মেচিন এই কেন্দ্ৰটোৰ ভিতৰত থাকে আৰু এইটো দেখুৱাইছে ৰকেটটো উৰি গৈছে মানে উৎক্ষেপণ হৈছে এতিয়া ছাত্ৰ ছাত্ৰীসকল আমি পাঠটোলৈ যাওঁ আহাচোন ঊনৈছশ আশী চনৰ ওঠৰ জুলাই পুৱা আঠ বাজি ত্ৰিছ মিনিট গৈছে সেইদিনা কি দিন আছিলে ওঠৰশ আশী চনৰ ওঠৰ জুলাই আৰু সময় কি আছিলে আঠ বাজি ত্ৰিশ মিনিট গৈছে সেইদিনাখন কি হৈছিলে ৰোহিণী উৎক্ষেপনৰ অগ্নি প্ৰজ্ৱলিত হৈছে ৰোহিণী উৎক্ষেপনৰ অগ্নি প্ৰজ্বলিত হৈছে মানে ৰকেটটো উৰিবলৈ আৰম্ভ কৰিছে আৰু অগ্নি তাৰ যি ৰকেটৰ পিছফালেদি যি জুই ওলাই যায় সেই জুই আৰম্ভ হৈছে সেই সময়ত ভাৰতীয় মহাকাশ বিজ্ঞান সংস্থা ইছাৰোৰ অভ্যন্তৰীণ ভাগত বিজ্ঞানীসকলে কম্পিউটাৰৰ মনিটৰত উগ্ৰীব হৈ নিৰীক্ষণ কৰি আছে সেই সময়ত কি হৈছে সেই ৰকেটটো ৰকেটটোৰ নাম কি আছিলে ৰোহিণী সেই ৰকেটটো উৎক্ষেপন কৰিব উৰুৱাব এতিয়া বিজ্ঞানীসকলে সেই বিজ্ঞানীসকলে উৰুৱাবৰ সময়ত কি হৈছে কেনেকুৱা এটা পৰিস্থিতি হ'ব ইমান ডাঙৰ এটা পৰিকল্পনা সেইটো আজি সাকাৰ হ'বলৈ গৈ আছে কিমান দিনৰ যুঁজৰ মূৰত কষ্টৰ বলত এই উৎক্ষেপন আজি আৰম্ভ হৈছে সেই কামটোৰ কাৰণে বিজ্ঞানীসকলে বহু ধৰণৰ তৎপৰতা দেখা পোৱা গৈছে তাত থকা সঞ্চালকজনে দহ ন আঠ এক বুলি ওলোটা গণনা কৰি ৰোহিণী উৎক্ষেপনৰ নিৰ্দেশনা দি আছে যিজন সঞ্চালক এই কেন্দ্ৰটোৰ কেন্দ্ৰটোৰ নামটো কি ভাৰতীয় মহাকাশ বিজ্ঞান সংস্থা এই কেন্দ্ৰটোৰ যিজন সঞ্চালক মূল ব্যক্তি মূল বিজ্ঞানী তেখেতে কি কৈ আছে ওলোটাকে গণনা কৰিছে দহ ন আঠ সাত ছয় পাঁচ এনেকৈ এনেকৈ কৈ একলৈকে গৈছে আৰু উৎক্ষেপণ হৈ গৈছে তাৰপিছত কি হৈ আছে তাৰ পাছতে আকাশৰ নিৰ্দিষ্ট কক্ষপথত কৃত্ৰিম উপগ্ৰহ ৰোহিণী সফলভাৱে উৎক্ষেপন কৰা হ'ল উৎক্ষেপন হ'ল সফলভাৱে উৎক্ষেপন হ'ল কোনটো ৰোহিণী নামৰ কৃত্ৰিম উপগ্ৰহটো এই ছেটেলাইটটো কি হ'ল গৈ কক্ষপথত উঠিলেগৈ এই সফলতা তাৰ আগৰ যিখিনি কাৰুকাৰ্য সেইখিনিকে এইখিনিত আলোচনা কৰা হৈছে ছাত্ৰ ছাত্ৰীসকল ইয়াৰ পিছত কি আছে চাওঁ আহা তাকে দেখি বিজ্ঞানীসকল আনন্দত আত্মহাৰা হল আত্মবিভুৰ হৈ গ'ল আত্মহাৰা হৈ গল যেতিয়া উৎক্ষেপন সফল হ'ল কক্ষপথত অৰ্বিত গৈ আছে গৈ আছে ত' তেতিয়া কি হ'ল সকলোৱে আত্ম আনন্দত আত্মহৰা হৈ পৰিলে নিজকে পাহৰি পেলালে ইমান আনন্দ লাগিছে সকলো বিজ্ঞানী সফলতা যেতিয়াই পালে সাফল্য লাভ কৰাৰ লগে লগে সকলোৰে মাজত আনন্দৰ উৎসাহ দেখা পোৱা গল এই সমস্ত সফলতাৰ আঁৰৰ ব্যক্তিজন কোন জানানে এই সফলতাৰ আঁৰৰ মূল ব্যক্তিজন কোন সেইটো আমাক সুধিছে এইটো আমাক সুধিছে কোননো চাওঁ আহাচোন তেওঁৱেই হ'ল এৰোনেটিক ইঞ্জিনিয়াৰ আবুল পাকিৰ জয়নালাবে আবুল কালাম আব্দুল কালাম তেখেতৰ দীঘলীয়া নামটো কি আবুল পাকিৰ জয়নাল আবেদিন আব্দুল কালাম আমি চমুকৈ কি কওঁ এ পি জে আব্দুল কালাম আমি প্ৰথমতেই কৈছিলোঁ যে কাৰ বিষয়ে আমি এই পাঠটোত আলোচনা কৰিম সেই মহ মহ মহান ব্যক্তি মহান বিজ্ঞানীগৰাকীৰ বিষয়ে আমি আলোচনা কৰিছো ঊনৈছশ ঊনাআশী চনৰ দহ আগষ্ট তাৰিখে এছ এল ভি থ্ৰী এছ এল ভি তিনি পৰীক্ষামূলক উৎক্ষেপনত তেওঁলোক কিন্তু বিফল হৈছিল পৰীক্ষামূলক এক উৎক্ষেপন কৰিছিল ঊনৈছশ ঊনাশী চনৰ দহ আগষ্ট তাৰিখে কাক উৎক্ষেপন কৰিছিল সেইটো এছ এল ভি থ্ৰী এছ এল ভি তিপনত তেখেতসকল সেই বিজ্ঞানীসকল সফল হোৱা নাছিল এই বিফলতাই কালামক হতাশ কৰিছিল আৰু তেওঁ সঞ্চালক পদৰ পৰা পদত্যাগ কৰিব বিচাৰিছিল এছ এল ভি থ্ৰী বা তিনি এইটো উৎক্ষেপণত পৰীক্ষামূলক যি উৎক্ষেপণ কৰিছিলে সেই সময়ত কিন্তু ঊনৈছশ ঊনাআশী চনৰ সেই অভিযানটোত তেওঁলোক সফল হোৱা নাছিলে সেই কাৰণেই সংস্থাটোৰ সঞ্চালক ডাক্টৰ এ পি জে কালামে আব্দুল কালামে কি কৰিছিলে সঞ্চালক পদৰ পৰা অব্যাহতি ল'ব বিচাৰিছিলে তেওঁ মনতে দুখ পাইছিলে যে মই নেতৃত্ব দিয়া এই কামটোত কিয় মই সফল হ'ব নোৱাৰিলোঁ মানে মোৰ নেতৃত্বৰ ক্ষমতা ক'ৰবাত কম আছে নেকি এনেকুৱা তেওঁ ভাবিছিলে তেওঁ ভাবিছিলে তেওঁতো মহান বিজ্ঞানী তেওঁ সেই কাৰ্যটো কিন্তু দায়িত্ব স্বীকাৰ কৰি নিজৰ দায়িত্ব স্বীকাৰ কৰি নিজৰ নৈতিক দায়িত্বত তেওঁ যেন পদত্যাগ কৰিবলৈ কৈছে নৈতিকতাই তেওঁক সেইকাৰণে কৰিছিলে কিন্তু কিন্তু কি হ'ল তাৰপিছত কিন্তু তেওঁৰ শিক্ষাগুৰু আৰু পথ প্ৰদৰ্শক অধ্যাপক সতীশ ধাৱনৰ পৰামৰ্শ আৰু অনুপ্ৰেৰণাৰ বাবে তেওঁ পদত্যাগৰ মত সলনি কৰি দুগুণ উৎসাহেৰে কাম কৰি সফলতাৰ মুখ দেখিবলৈ সক্ষম হৈছিল সেই উপগ্ৰহটো উৎক্ষেপনত সফল নহ'ব পাৰে কিন্তু তেখেতৰ যি মাৰ্গদৰ্শক পথ প্ৰদৰ্শক তথা তেখেতৰ শিক্ষাগুৰু সতীশ ধাৱনে তেখেতক পৰামৰ্শ দিলে যে এনে কাম নকৰিবা তেখেতক পুনৰাই অনুপ্ৰেৰণা কৰি দিলে যে তুমি এবাৰহে বিফল হৈছে বাৰে বাৰে কৰি যোৱা আমিও তেনেকুৱা হ'ব লাগে আমি এবাৰ বিফল হ'লে বাৰে বাৰে কৰি আমি সফলতা লাভ কৰিবলৈ সক্ষম হ'বলৈ আমি চেষ্টা কৰিব লাগে আমাৰ লক্ষ্য হ'ব লাগে আমি যদি কেতিয়াবা ক'ৰবাত বিফল হওঁ কিন্তু সেই বিফলতাক আমি সফলতাৰ আৰু এখোজ বুলি ধৰি আমি আগবাঢ়ি যাব লাগে আৰু দেখিবা সকলোৱে এদিন সফল হ'বা তাৰপিছত কি হ'ল এয়াই আছিল ভাৰতৰ মাটিত প্ৰথমবাৰৰ বাবে নিজাববীয়াকৈ কৃত্ৰিম উপগ্ৰহৰ সফল উৎক্ষেপণ এয়াই আছিল কি যে আমাৰ ভাৰতবৰ্ষৰ মাটিত ভাৰতবৰ্ষৰ পৰা কৃত্ৰিম উপগ্ৰহ উৎক্ষেপন কৰাৰ প্ৰথম সাফল্য কালামৰ নেতৃত্বত মাত্ৰ দহ বছৰৰ ভিতৰতেই ভাৰতে পাঁচটা অতি গুৰুত্বপূৰ্ণ মিছাইল প্ৰকল্পৰ বাস্তৱত ৰূপায়ণ কৰিবলৈ সক্ষম হয় আনহাতে কালামৰ নেতৃত্বত ডক্টৰ কালামৰ নেতৃত্বত কি হ'ল পাঁচটা মিছাইল দহ বছৰৰ ভিতৰত সফলভাৱে সফল মিছাইলৰ যি অভিযান সেই সফল হ'ল এই মিছাইল প্ৰকল্পৰ বাস্তৱত ৰূপায়িত হ'ল কাৰ দিনতেই ডক্টৰ এ পি জে আব্দুল কালামৰ দিনত ছাত্ৰ ছাত্ৰীসকল এই মহান বিজ্ঞানীগৰাকীক আমি সদায় স্মৰণ কৰি ৰাখিব লাগিব আহচোন তেখেতৰ আৰু কি কি কৃতিত্ব সেই বিষয়ে আমি আলোচনা কৰোঁ ই ভাৰতক মহাশক্তিধৰ ৰাষ্ট্ৰত পৰিণত কৰিলে প্ৰকল্প পাছটা হ'ল এই মিছাইল প্ৰকল্প পাছটা হ'ল কি কি এই মিছাইলকেইটাৰ জৰিয়তে মিছাইলৰ সফল সাফল্য প্ৰকল্পকেইটাৰ সফলতাৰ জৰিয়তে আমি কি হ'লোঁ আমি ভাৰতবৰ্ষ মহাশক্তি ধৰৰ ভিতৰত এখন দেশ হ'লোঁ আমাৰ শক্তিৰ বিশ্বৰ আগত প্ৰদৰ্শিত হ'ল সেই মিছাইল প্ৰকল্পকেইটা হ'ল নাগ পৃথিৱী আকাশ ত্ৰিশুল আৰু অগ্নি এইকেইটা এই পাঁচটা বৰ গুৰুত্বপূৰ্ণ মিছাইল প্ৰকল্প সেই গোটেইকেইটা হ'ল নাগ পৃথিৱী আকাশ ত্ৰিশুল আৰু অগ্নি এইকেইটা আমি সফল হ'লোঁ কাৰ নেতৃত্বত ডক্টৰ কালহামৰ নেতৃত্ব এই ক্ষেপণাস্ত্ৰসমূহৰ বাবেই ভাৰতৰ প্ৰতিৰক্ষা বিভাগ পৃথিৱীৰ ভিতৰতে যথেষ্ট শক্তিশালী এইকেইটাৰ কাৰণেই আমি আজি ভাৰতৰ ভাৰতবৰ্ষখন পৃথিৱীৰ ভিতৰতেই যথেষ্ট শক্তিশালী দেশ হিচাপে কিহৰ ক্ষেত্ৰত ক্ষেপণাস্ত্ৰৰ ক্ষেত্ৰত যথেষ্ট শক্তিশালী দেশ হৈ পৰিলোঁ এই কৃতিত্বৰ বাবে আব্দুল কালাম ভাৰতৰ মিছাইল মানৱ নামেৰে প্ৰখ্যাত হৈ পৰিল এতিয়া আমি তেখেতক আন এটা নামেৰে জানো মিছাইল মানৱ মিছাইল মেন সেই কৃতিত্ব পাঁচটাৰ যি সফল ক্ষেপণাস্ত্ৰৰ যি প্ৰকল্পক তেওঁ সাফল্য দিলে সেইবাবে আমি তেখেতক কি বুলি কওঁ মিছাইল মেন বা মিছাইল মানৱ বুলি কওঁ আব্দুল কালাম বাল্যকালৰ পৰাই আন আন ছাত্ৰতকৈ কিছু ব্যতিক্ৰমী স্বভাৱৰ আছিল এই মহান ব্যক্তিজন আন আন তেওঁ সমনীয়া ছাত্ৰ ছাত্ৰীসকল বা শিশুসকলতকে অলপ ব্যতিক্ৰম আছিল বেলেগ আছিল তেওঁ কি আছিল কেনেকুৱা আছিল আকাশৰ বিশালতা আৰু উদন্ত চৰাইজাকৰ ৰহস্যই তেখেতক স্কুলীয়া জীৱনৰ পৰাই প্ৰভাৱ্বিত কৰিছিল আকাশখনৰ বিশালতা চৰাইবোৰ যেতিয়া আকাশত উৰি থাকে এই বস্তুবোৰ তেখেতে স্কুলীয়া জীৱনৰ পৰাই বৰ গুৰুত্ব সহকাৰে লৈছিলে আৰু তেখেতে সেইবোৰ চাই আছিলে কেনেকৈ কি হয় সেইবোৰ তেওঁ বৰ গুৰুত্ব সহকাৰে অধ্যয়ন কৰিছিলে বুলি আমি ক'ব পাৰোঁ সেয়েহে আব্দুল কালামে সহপাঠীসকলৰ সৈতে প্ৰায়ে সাগৰৰ উপকূললৈ গৈছিল নিজৰ সহপাঠীসকলৰ লগত তেওঁ সাগৰৰ পাৰত গৈ খুব ফুৰিছিলে ফুৰা মানে তেওঁ কিছুমান নিৰীক্ষণ কৰিছিলে আৰু সেই নিৰীক্ষণ পিছৰ জীৱনত তেওঁ খটাইছিলে এই জনা ব্যক্তিৰ আগৰ আগলৈ আৰু কি আছে তেওঁৰ বিষয়ে চাওঁ আহাচোন তাত হাৰেং আৰু গংগা চিলনী চৰাইবোৰে আকাশী পথত উৰি থাকিবলৈ কৰা প্ৰচেষ্টাক তেখেতে গভীৰভাৱে নিৰীক্ষণ কৰিছিল হাৰেং চৰাই গংগা চিলনী চৰাই এইবোৰে সাগৰত যেতিয়া উৰি ফুৰে বা উৰিবলৈ চেষ্টা কৰে এই বস্তুবোৰ তেখেতে খুব চাইছিলে এই দৃশ্যবোৰ চাই তেখেতে খুব আনন্দ পাইছিলে বা তেখেতে বহুত চিন্তা চৰ্চা কৰিছিলে কোনে ডক্টৰ কালামে চৰাইৰ দৰে তেখেতৰো আকাশৰ উচ্চতালৈ উৰিবলৈ অদম্য হেঁপাহ জাগিছিল খুব হেঁপাহ জাগিছিল কিহৰ কাৰণে চৰাইৰ দৰে উৰিবলৈ চৰাইনো কেনেকে উৰে কি কথা ময়ো যদি উৰিব পাৰিলোহেঁতেন ময়ো উৰিব পাৰিলে কিমান ভাল লাগিলেহেঁতেন এনেকুৱা ধৰণৰ চিন্তা চৰ্চাবোৰ কল্পনাবোৰ তেখেতৰ মনত উলথি আছিলে তেখেতৰ মনত অনবৰতে পাগলী আছিলে মনটোৱে সেইবোৰ কথাই তাৰপিছত স্কুলীয়া জীৱনৰ সেই ইচ্ছা কালক্ৰমত সফল হ'ল আৰু যেতিয়া ডাঙৰ হ'ল তেখেত ডাখৰ হৈ এইবোৰ কাম কৰিলে মিছাইল মেন খ্যাতি তেখেতে লাভ কৰিবলৈ সক্ষম হ'ল তেখেতক মিছাইল মেন খ্যাত কৰা হ'ল ভাৰতবাসীয়ে বিশ্ববাসীয়ে তেখেতক মিছাইল মেন বুলি সন্মান জনালে কৰ্ম জীৱনৰ অৱসৰৰ পাছত তেখেতে ভাৰতবৰ্ষৰ দৰে বৃহত্তম গণতান্ত্ৰিক দেশখনৰ ৰাষ্ট্ৰপতিৰ আসন অলংকৃত কৰিছিল মই কৈছিল নহয় ভাৰতবৰ্ষৰ প্ৰাক্তন ৰাষ্ট্ৰপতিও তেখেত তেখেতে যেতিয়াই কৰ্মজীৱন শেষ কৰিলে সাং কৰিলে তাৰপিছত তেখেত কি হল ভাৰতবৰ্ষৰ দৰে বৃহৎ বিশ্বৰ বৃহত্তম গণতান্ত্ৰিক দেশ এখনৰ মানে ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপতিৰ দৰে উচ্চ পদত অলংকৃত হ'ল আমাৰ প্ৰাক্তন ৰাষ্ট্ৰপতি ৰূপে আমি তেখেতক এতিয়া জানো এই ডক্টৰ কালামে আৰু কি কৰিলে আমি চাওঁ আহাচোন তেখেতে এই পদত অধিষ্ঠিত হৈ দেশখনৰ উন্নয়নৰ সপোন দেখিছিল ৰাষ্ট্ৰপতি পদত অধিষ্ঠিত হৈ তেখেতে আমাৰ দেশখনৰ উন্নয়নৰ সপোন দেখিছিল আমাৰ দেশখন কেনেদৰে আগুৱাই লৈ যাব পাৰি বিশ্বৰ ভিতৰত শ্ৰেষ্ঠ দেশ হিচাপে প্ৰতিপন্ন কৰিবলৈ প্ৰতিষ্ঠা কৰিব কেনেকৈ পাৰি এই বিষয়ে তেখেতে সপোন দেখিছিলে তেখেতে বহু ধৰণৰ সপোন দেখিছিলে আমাৰ দেশখনক সকলো শিক্ষাৰ্থীৰ সৈতে আব্দুল কালামে অতি আন্তৰিকতাৰে ভাৱ বিনিময় কৰি আনন্দ লাভ কৰিছিল তেখেতে সকলো ধৰণৰ শিক্ষাৰ্থীৰ লগত ভাৱ বিনিময় কৰিছিলে আৰু সেই ভাৱ বিনিময়ৰ জৰিয়তে তেখেতে আনন্দ লাভ কৰিছিলে যুৱ প্ৰজন্ম কণ কণ শিশু অকণীহঁতৰ লগত ধৰি এই যুৱ প্ৰজন্ম ছাত্ৰ ছাত্ৰীসকল সকলোৰে লগত তেওঁ ভাৱ বিনিময় কৰি বৰ ভাল পাইছিলে আনন্দ লাভ কৰিছিলে তেখেতে সদায় নতুন প্ৰজন্মৰ মনত প্ৰজ্বলিত কৰি ৰখাটো বিচাৰিছিলে তেখেতে কি বিচাৰিছিলে যে মনবোৰ নতুন প্ৰজন্মৰ যুৱ প্ৰজন্মৰ মনবোৰ কি হৈ থাকক প্ৰজ্জ্বলিত হৈ থাকক চিন্তাৰ খোৰাক পাওক তেওঁলোকে বিভিন্ন ধৰণৰ ধনাত্মক চিন্তাৰে পৰিপূৰ্ণ হওক ছাত্ৰ ছাত্ৰী শিশুসকল কণ কণ মইনাহতসকল যুৱ প্ৰজন্ম এই সকলোবোৰে তদুপৰি তেখেতে আমাৰ শিক্ষা ব্যৱস্থাত সৃজনশীল বিষয়ত গুৰুত্ব দিছিল আৰু আমাৰ গোটেই শিক্ষা ব্যৱস্থাটোৰ সৃজনশীলতাৰ ওপৰত তেওঁক গুৰুত্ব দিছিল তেখেতে ভাবিছিল আমাৰ ছাত্ৰ ছাত্ৰীসকলক আগুৱাই লৈ যাবলৈ আমাৰ শিক্ষা ব্যৱস্থাটো সৃজনশীল হ'ব লাগিব ইয়াৰ মূলতেই আমি সৃজনশীলতাৰ জৰিয়তে আমি দেশখনত উন্নয়নৰ পথত লৈ যাব পাৰিম সময়ৰ লগত খাপ খাব পৰাকৈ আমাৰ শিক্ষা ব্যৱস্থাৰ পৰিৱৰ্তন হোৱাটো তেখেতে বিচাৰিছিল বিজ্ঞান প্ৰযুক্তিবিদ্যা এই সকলো এতিয়া যুগৰ মূল বস্তু এই চালিকা শক্তিবোৰৰ ক্ষেত্ৰত যুৱ প্ৰজন্মই গুৰুত্ব দিয়ক শিক্ষা ব্যৱস্থাত বিজ্ঞান প্ৰযুক্তিবিদ্যাৰ অধিক গুৰুত্ব বাঢ়ক সেই কথাটো তেখেতে খুব গুৰুত্ব দিছিল চিন্তা কৰিছিল এই বিষয়ত তাৰপিছত কি আছে অকণীহঁতৰ প্ৰজ্বলিত মনেই দেশৰ আটাইতকৈ শক্তিশালী সম্পদ তেখেতে কৈছিলে যে অকণিসকলৰ প্ৰজ্বলিত মনেই চিন্তা কৰি থাকিব বৰা মনেই যি বিভিন্ন ধৰণৰ ধনাত্মক চিন্তাৰে ভৰপূৰ সেই অকণিহঁতৰ মনটোৱেই হ'ল আমাৰ এই দেশখনৰ শক্তিশালী সম্পদ বুলি কৈছে আটাইতকৈ শক্তিশালী সম্পদ বুলি কৈছে এই চিন্তাৰে তেখেতে দেশক প্ৰায় লক্ষাধিক ছাত্ৰ ছাত্ৰীক লগ কৰিছিল তেখেতে কি কৰিছিল যে আমাৰ দেশৰ ছাত্ৰ ছাত্ৰীসকলৰ লগত মত বিনিময় কৰিছিল তেওঁলোকৰ মাজৰ চিন্তা চৰ্চাবোৰ তেওঁ জানিব বিচাৰিছিল তেওঁলোকক মাৰ্গদৰ্শন কৰিছিল পথ প্ৰদৰ্শন কৰিছিল এই জনা বিজ্ঞানীয়ে কালামে অকণিহঁতক উপদেশ দিছিল অকণিহঁতক উপদেশ দিছিল কি বুলি উপদেশ দিছিল সপোন দেখা সপোন দেখা সপোন দেখা সপোনেই চিন্তালৈ পৰিৱৰ্তিত হ'ব কি কৰিলে সপোন দেখা সপোন দেখা সপোনেই চিন্তালৈ পৰিৱৰ্তন হ'ব আৰু চিন্তাৰ ফলশ্ৰুতিয়েই হ'ল কাম সপোন দেখিবলৈ কৈছে কল্পনা কৰিবলৈ কৈছে সপোন মানে দিনত দেখা আমি যি চিন্তা কৰোঁ যি কল্পনা কৰোঁ আমাৰ পৰিকল্পনা সেইবোৰৰ কথা কৈছে এই সপোন দেখিলেহে কি হ'ব এদিন এই সপোনেই কি হ'ব চিন্তালৈ পৰিৱৰ্তন হ'ব মই এই সপোনক দি থকত কেনেকৈ পৰিৱৰ্তন কৰিব পাৰিম সেইটো ভাবিব চিন্তা কৰিব তেতিয়াই কি হ'ব কাম হ'ব মানে কেনেকৈ যাব লাগে কাম কৰিব সেই কামটো তেওঁলোক চিনাক্তকৰণ হ'ব এইগৰাকী বিজ্ঞানীয়ে মনে প্ৰাণে সকলো বিষয়তেই ভাৰত এখন উন্নত আৰু শক্তিশালী ৰাষ্ট্ৰ হোৱাটো বিচাৰিছিলে এই জনা ব্যক্তিয়ে এইগৰাকী ব্যক্তিয়ে কি বিচাৰিছিলে ভাৰতখন এখন উন্নত ৰাষ্ট্ৰ হওক এখন শক্তিশালী ৰাষ্ট্ৰ হওক সেইটো মনে প্ৰাণে বিচাৰিছিলে সেয়েহে যুৱ সমাজক তেখেতে ভাৰতৰ ভৱিষ্যতৰ চালিকা শক্তি হিচাপে গণ্য কৰিছিল তেখেতে কি কৰিছিল যুৱশক্তি বাৰে বাৰে যুৱ শক্তিৰ যুৱ প্ৰজন্মৰ ওপৰত তেখেতে গুৰুত্ব দি আহিছিলে আৰু তেখেতে জানিছিলে যে দেশ এখন উন্নত দেশ এখন উন্নয়নৰ পথত আগুৱাই যাবলৈ দেশ এখন উন্নত হ'ল হ'বলৈ যুৱ শক্তিয়ে মূল চালিকা শক্তি তাৰপিছত কি হৈছে আব্দুল কালামৰ মতে শিশুৰ পোন্ধৰ বছৰৰ বয়সলৈকে পিতৃ মাতৃ প্ৰাথমিক আৰু হাইস্কুলৰ শিক্ষকসকল আদৰ্শ নায়ক তেখেতে কি কৈছে আদৰ্শ নায়ক বুলি কাক কৈছে শিশুসকলৰ যিসকল শিশুৰ পোন্ধৰ বছৰ বয়সলৈকে যিকোনো শিশুৰেই পোন্ধৰ বছৰ বয়সলৈকে আদৰ্শ নায়ক কোন হয় পিতৃ মাতৃ শিক্ষাগুৰুসকল কোনসকল শিক্ষাগুৰু যি প্ৰাথমিক বিদ্যালয়ৰ বা হাইস্কুলৰ শিক্ষাগুৰুসকলেই কি আদৰ্শ নায়ক বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ উপৰিও সংগীত আৰু সাহিত্যৰ অনুৰাগী কালামৰ সৰলতা আৰু কৰ্মদক্ষতা তেখেতৰ ব্যক্তিত্বৰ প্ৰধান ভূষণ আছিল তেখেত কেনেকুৱা আছিল সৰল আছিল তেখেত কেনেকুৱা আছিল কৰ্মদক্ষ আছিল এই দুয়োটাই মিলি তেখেত কি হৈছিলে তেখেতৰ বিদ ব্যক্তিত্ব ব্যক্তিত্বৰ ভূষণ আছিলে অলংকাৰ আছিলে তেখেতৰ সৰলতা আৰু তেখেতৰ কৰ্ম দক্ষতা কাম কৰাৰ যি দক্ষতা সেইটোৱেই তেখেতৰ কি আছিলে তেখেতৰ অলংকাৰ আছিলে ৰাষ্ট্ৰপতি পদৰ পৰা অৱসৰ লোৱাৰ পাছতো তেখেতে বিভিন্ন সমাজহিতকৰ কামত নিজকে নিয়োজিত কৰিছিল ৰাষ্ট্ৰপতি হৈছিল ৰাষ্ট্ৰপতি হোৱাৰ পিছত তেখেত কি হ'ল অৱসৰ গ্ৰহণ কৰিলে অৱসৰ গ্ৰহণ কৰি তেখেতে কি কৰিলে যিমান বিভিন্ন ধৰণৰ সমাজ কল্যাণমূলক সমাজৰ কল্যাণৰ হকে যিবোৰ কাম আছে সেইবোৰত জড়িত হৈ পৰিছিল সমাজ হিতকৰ বুলি কৈছে মানে সমাজ কল্যাণকাৰী সমাজৰ কল্যাণ হোৱা কামসমূহত তেখেতে নিজকে নিয়োজিত কৰিছিলে জড়িত হৈ গৈছিলে তেখেতে সেইবোৰত বিশেষকৈ বিদ্যাৰ্থীসকলৰ সৈতে ভাৱ বিনিময়ত অগ্ৰাধিকাৰ দিছিল তেখেতে বাৰে বাৰে কৈ আছোনে আমি যে যুৱ প্ৰজন্ম বিদ্যাৰ্থীসকল ছাত্ৰ ছাত্ৰীসকলক লগত তেখেতে ভাৱ বিনিময় কৰিবলৈ খুব ভাল পাইছিলে তাৰ মূল কাৰণটো হ'ল যে তেখেতসকলৰ চিন্তাৰ খোৰাক দিছিলে তেখেতসকলে তেখেতে চিন্তা কৰিবলৈ বাদ দেখুৱাই দিছিলে তেখেতে চিন্তা কৰিবলৈ ছাত্ৰ ছাত্ৰীসকলক বিদ্যাৰ্থীসকলক বাদ দেখুৱাই দিছিলে তাৰ বাবেই তেখেতে দেশৰ বিভিন্ন প্ৰান্তৰ শিক্ষানুষ্ঠানসমূহত মূল্যৱান বক্তৃতা প্ৰদান কৰিছিল আৰু ছাত্ৰ ছাত্ৰীসকল ক'ত পাব শিক্ষানুষ্ঠানবোৰত পাব সেয়ে তেওঁ কি তেখেতে কি কৰিছিলে বিভিন্ন ধৰণৰ দেশৰ বিভিন্ন ঠাইৰ শিক্ষানুষ্ঠানলৈ গৈছিলে আমাৰ অসমলৈ আহিছে মেঘালয়লৈ আহিছে তো এইবোৰৰ জৰিয়তে তেখেতে কি কৰিছিলে ছাত্ৰ ছাত্ৰীসকলৰ লগত পোনপটীয়া মত বিনিময়ৰ সুবিধা লৈছিলে তেখেতে সুবিধা লৈছিলে বুলি কৈছোঁ মানে কিয় তেখেতে নিজেই ভাল পাইছিলে সেই কামটো সেয়ে মই সুবিধা লৈছিলে বুলি কৈছোঁ দুহেজাৰ পোন্ধৰ চনৰ সাতাইছ জুলাই তাৰিখে শ্বিলঙৰ ভাৰতীয় ব্যৱস্থাপনা প্ৰতিষ্ঠান ইণ্ডিয়ান ইনষ্টিটিউচন অফ ইনষ্টিটিউট অৱ মেনেজমেণ্টত অংশগ্ৰহণ কৰি ভাষণ দি থকা অৱস্থাতেই তেখেতে মৃত্যুক আঁকোৱালি লৈছিল দুহেজাৰ পোন্ধৰ চন সাতাইছ জুলাই তাৰিখে তেখেত ক'লৈ আহিছিলে শ্বিলঙলৈ আহিছিলে আৰু শ্বিলঙত ভাৰতীয় ব্যৱস্থাপনা প্ৰতিষ্ঠানত ইণ্ডিয়ান ইনষ্টিটিউট অফ মেনেজমেণ্টত যেতিয়া ভাষণ দি আছিলে অংশগ্ৰহণ কৰি আছিলে সেই ভাষণ দি থকা অৱস্থাতেই তেখেত ঢলি পৰিছিলে তেখেতে আকস্মিক মৃত্যুবৰণ কৰিছিলে দুখৰ বিষয়ে শ্বিলং ক'ত আছে মেঘালয়ত মানে আমাৰ নিচেই কাষত আমাৰ চুবুৰীয়া ৰাজ্য মেঘালয়ৰ ৰাজধানী শ্বিলঙত অৱস্থিত ভাৰতীয় ব্যৱস্থাপনা প্ৰতিষ্ঠানত এক অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ আহি ভাষণ দি থাকোঁতেই তেখেতৰ আকস্মিক মৃত্যু হৈছিলে এতিয়া এইজনা পুৰুধা ব্যক্তি এইজনা সৰ্বশ্ৰেষ্ঠ বিজ্ঞানী আমাৰ মাজত আজি নাই আমি আমাৰ কি হ'ব লাগিব এতিয়া তেখেতে দেখুৱাই যোৱা পথসমূহ আমি কি কৰিব লাগিব সেই পথসমূহেদি আমি আগবাঢ়ি যাবলৈ চেষ্টা কৰিব লাগিব মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে এই মিছাইল মেনৰ সম্পূৰ্ণ জীৱনীখন পঢ়িবলৈ চেষ্টা কৰিবা তেখেতে কেনেকৈ কি হৈ কিমান আগবাঢ়ি গৈছিলে বিশ্বত তেখেতে নিজৰ নাম ৰাখি যাব গৈছিলে সেই মিছাইল মেনৰ মিছাইল মানৱৰ তোমালোকে কাহিনী পঢ়িবলৈ চেষ্টা কৰিবা যিমান পাৰা সোনকালে এতিয়া আমি মূল্যায়নত যাওঁ প্ৰথম মূল্যায়নটো হ'ল মিছাইল মানৱ নামেৰে কাক জনা যায় কাক জনা যায় দুটা বিকল্প দিছে প্ৰথমটো হ'ল ডাক্টৰ এ পি জে আব্দুল কালাম দ্বিতীয়টো ভি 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 কেশৱ ৰাজু তো আমি সকলোৱে জানো যে প্ৰথমটোৱেই হ'ব কাৰণ আমি পাই আহিছোঁ যে মিছাইল মানৱ কোন ডাক্টৰ এ পি জে আব্দুল কালাম দুই নম্বৰ প্ৰশ্নটো হ'ল আব্দুল কালামে শেষ নিশ্বাস ক'ত ত্যাগ কৰিছিল ক'ত মৃত্যুবৰণ হৈছিল তেখেতৰ তেখেতৰ মৃত্যুবৰণ বিকল্প দুটা দিছে শ্বিলঙত দিল্লীত আমিতো এতিয়াই অলপ আগতেই আলোচনা কৰিলোঁ যে তেখেতৰ মৃত্যুবৰণ কৰিছিলে তেখেতে শ্বিলঙত উত্তৰটো হ'ব শ্বিলং মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিলৈ আহোঁ ধন্যবাদ